নাজিরত দিন দুপৰতে সুৰে লুটিলে লেপটপ অবহেখত সুৰ পৰিল ৰাইজৰ ৰুখত প্ৰখৰ ৰদত সুৰক ৰাখিলে আঠু কঢ়াই আপোনাৰ ঘৰত বহিৰাজ্যৰ শ্ৰমিকে ঘৰৰ কাম কৰিছে নেকি তেন্তে সাৱধান হওক এতিয়াৰে পৰা আপুনি কিয়নো এই বহিৰাজ্যৰ শ্ৰমিকেই নিমিষতে লুটপাট কৰি নিব পাৰে আপোনাৰ ঘৰৰ মূল্যৱান সা সামগ্ৰী নাজিৰাৰ ন কপৌহোৱা গাঁৱৰ পৰেশ বৰপাত্ৰৰ ঘৰত মাৰ্বল পাথৰ লগাবলৈ অহা বহিৰাজ্যৰ শ্ৰমিকে দিন দুপৰতে চলালে লুটপাট বুধবাৰে দিন দুপৰতে বহিৰাজ্যৰ শ্ৰমিকৰূপী দুই চোৰ ভুটু কুমাৰ আৰু বিটু কুমাৰ আৰু শিৱসাগৰৰ ঋত্বিক কুমাৰ সিঙে নাজিৰাৰ ন কপৌহোৱা গাঁৱৰ পৰেশ বৰপাত্ৰৰ ঘৰৰ এছ আৰ কোম্পানীৰ এটা লেপটপ চুৰ কৰি উধাও হয় আজি পুনৰ পৰেশ বৰপাত্ৰৰ ঘৰত কাম কৰিবলৈ আহি এই তিনিজন পৰে ৰাইজৰ ৰুখত প্ৰখৰ ৰদত কাণত ধৰাই আঠু কঢ়াই থলে চোৰকেইটাক ইতিমধ্যে নাজিৰাৰ আদৰ্শ আৰক্ষী থানাতো এই তিনি চোৰৰ বিৰুদ্ধে দিয়া হৈছে এজাহাৰ এইটো এছ আৰ কোম্পানী হয় ল'ৰাটো হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ যেতিয়া তাত বহুত বিভিন্ন ধৰণৰ তথ্য পাতিটো আছেই তাৰ ওপৰত ফেচবুক আছে ইনষ্টাগ্ৰাম আছে তাৰপিছত সি ক্লাছো কৰি আছে অনলাইনত বেদান্তত ক্লাছ কৰি আছে সেইবিলাক তাৰ এনেই গুচি গৈছে এতিয়া ল'ৰাটো যদি কিবা কেনেবাকৈ ক'ৰবাত কিবা হ'বলৈ হয় সেইটো ফচি যাব লেপটপটোৰ লগতে আমাৰ ঘৰত মানে মিস্ত্ৰীয়ে কাম কৰি আছিলে এইকেইদিন আজি তিনিদিন হৈছে আৰু আজি সেইটো চাৰিদিন তাৰপাছত তেওঁলোকে মানে এই দুৱাৰমুখতে কাম কৰি থাকে লেপটপটো আমাৰ হেৰাই গৈছে মানে 10:35 মানলৈকে ঘৰত আমি দেখি আছোঁ লেপটপটো আছে তাৰপাছত আমি কামত সোমাই দিলোঁ মানুহজন ওলাই গুচি গ'ল ল'ৰাটো ওলাই গুচি গ'ল সেইটো সময়তে মানে এতিয়া সোমাই পিনে বস্তুটো মানে ক'ৰবাত লুকুৱাই থৈ দিলে যাব সময়ত আমি যেতিয়া আহি নামঘৰ গুচি গ'লোঁ তাৰপাছত নামঘৰৰ পৰা আহি দেখিছোঁ যে ঘৰত খালী লেপটপ থোৱা জেগা নাই ল'ৰাই পঢ়া সময়ত বিচাৰিছে লেপটপ নাই মানে আজিয়ে সেইটো চাৰিদিন হ'ল এতিয়া শিৱসাগৰৰ পৰা আহিছে শিৱসাগৰৰ নাজিৰাৰ পৰা পাৰ্থ প্ৰতিম বৰুৱাৰ ৰিপৰ্ট এনি টাইম 24